হাই গাইস, আমি এতিয়া আজি এটা আমি ধুনীয়া রাইড কৰিছো। আমাৰ লগতে আমাৰ খুড়া লৰা আছে, দেখিছ। আমি এতিয়া যাম, মানে আমি নলবাৰী যাম। নলবাৰীত আমি ৰাস চাবলৈ যাম আৰু হাজু যাম। তাৰপিছত আমি বিভিন্ন ধৰণৰ কিছুমান আপোনালোকক দেখুৱাম, আপোনালোকে চাই থাকিব আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি এটা থাকি গ'ল। আৰু আপোনালোকক আজি কি কি দেখুৱাবা, কি কি আজি নলবাৰীত যাম আৰু ছোৱালী চাম। আচ্ছা, ছোৱালী চাব, ছোৱালী চাব। তাৰপিছত আপোনালোকক জেগা দেখুৱাম কিছুমান, মানে যিবিলাক দেখা নোপোৱা। আৰু নলবাৰীত মই প্ৰথমবাৰ আহিছোঁ, যি গতিকে মই প্ৰথমবাৰ আহিছোঁ। আমি ইয়াত দেখিছোঁ গাড়ী ইয়াতে পাৰ্ক কৰিছোঁ। আমি ইয়াতে অলপ জিৰণি লৈছোঁ, আৰু জিৰণি লৈ কিনে আমি এতিয়া ইয়াৰ পৰা আকৌ ৰাইড কৰিম। আমাৰ আৰু এজন লগৰ আছে, লগৰজন ছাৰ্ভিচত গৈছে, গাড়ী ছাৰ্ভিচত। সিও আহিব, সি আহিলে আমি ৰাইড কৰিম। বলক বন্ধুসকল। অঁ, এই লগতো গাড়ী ছাৰ্ভিচ হৈ গ'ল। ঐ, গাড়ী ছাৰ্ভিচ হ'ল। এইটো ৰাস্তাৰ কাষতে এটা গণেশ মন্দিৰ আছে, এইটো শুৱালকুছিত যোৱা ৰাস্তাৰ পিনেৰে। এইটো ৰাস্তাৰ কাষতে এটা গণেশ মন্দিৰ, এটা ধুনীয়া দেখিছোঁ ইয়াতে আপোনালোকে। এই গণেশ মন্দিৰটোত কিছুমান বহুত মানে হেৰি আছে, ঐতিহাস আছে ইয়াতে। আৰু ইয়াতে আমি গণেশ মন্দিৰটো আপোনালোকক দৰ্শন কৰাম। আপোনাক বলক, এই গণেশ মন্দিৰত মই এতিয়া যি গতিকে এণ্ট্ৰি হ'লোঁ, এইটো হৈছে ঘাটি। এইটো এণ্ট্ৰিৰ লগতে ইয়াতো ৰাস্তাৰ কাষতে থকা এটা গণেশ মন্দিৰ হয়। এইটো গণেশ মন্দিৰত ইয়াতে দৰ্শক আহিছে, ইয়াতে ইয়াতে পূজা কৰি আছে। নাম ধৰ্ম কৰিলা প্ৰচাৰ, গুৰু সত্ৰ নাম ঘৰ দেৱালয় সাজি। এইখন দেখিছ ধুনীয়া, এখন শলা চাকি হয়, ডাঙৰ শলা চাকি এখন। এইটোৱে হৈছে গণেশ বাবা, এইটো আপুনি দৰ্শন কৰি লওক। আপুনি আমি ইয়াৰ স্থানীয় পূজাৰী আছে, পূজাৰীৰ পৰা আমি কিছু আমি ইয়াৰ হেৰি জানিম বাৰু, ঐতিহ্য কি ঐতিহাস আছে আমি তেখেতক ক'ব পাৰোঁ আমাক। এতিয়া আপুনি ইয়াৰ মন্দিৰ, আপুনি মন্দিৰৰ পূজাৰী নেকি? মই তাৰমানে পাঁচি পাঁচদিন থাকিব লাগে, পাঁচদিন কৰি থাকিব লাগে। আপোনাৰ ইয়াতে কিবা মন্দিৰটোৰ বিষয়ে কেনেকুৱা কি আপুনি জনাব? মন্দিৰ, এই মন্দিৰটোত প্ৰথম দুবাৰ আহিলোঁ এতিয়ালৈকে। প্ৰথম গম পাব, আপুনি আপুনি বিশেষকৈ একো গম নোপোৱা। ইয়াতে কোনটো চাইডে আপোনাৰ মন্দিৰটোৰ এড্ৰেছটো কৈ দিয়কচোন। আগ্ৰাধৰি গণেশ মন্দিৰ, আগ্ৰাধৰি গণেশ মন্দিৰ। আচ্ছা, এইটো কোনটো ৰাস্তাত আহিলে মন্দিৰটো পোৱা যায়? এইটো জালুকবাৰীৰ পৰা চিধা আহিব লাগিব, শুৱালকুছিলৈ। শুৱালকুছি হাজো, শুৱালকুছি ৰাস্তাটোতে পোৱা যায় ৰাস্তাৰ কাষতে মন্দিৰ আছে ন? উপমুনি বৰ্মন, উপমুনি বৰ্মন, উপমুনি বৰ্মন, বৰ্মন বৰ্মন লিখে ন আপুনি? কিমান দিনৰ পৰা আপুনি ইয়াতে কাৰ্য কৰি আছে? মোৰ আজিয়ে প্ৰথম আহিছোঁ। আপুনি ইয়াতে গাড়ী পূজা কৰে, অন্য কিছুমান আৰু কি কি কৰে আপুনি? মই এতিয়া বৰ্তমান গাড়ী হেৰি পূজা কৰা নাই, ইয়াত থাকিব লাগে পাঁচদিন কৰি। ইয়াতে বহুত ধৰণৰ পূজাৰী আছে নেকি? আছে। দাদা, শলা চাকি এখনত কিমানকৈ লয়? চাকি প্লেট, এখন প্লেটত কিমান ল'ব? এশ ষাঠি টকা ন? আৰু কমত কিমানমান কমত আছে চাকি এখন পোৱা যায়? আচ্ছা, বস্তুলৈ কম হৈ যায় ন? ইয়াতে আমি যি গতিকে ইয়াতে মানে যিবিলাক শলা চাকি চেল কৰা দোকানতো সুধিলোঁ, ইয়াতে দাম প্ৰায় এশ ষাঠি টকা, বহুত কমতে মূল্য পোৱা যায়। আমাৰ বন্ধুজন, লগৰজন আছে ইয়াতে লোকেল হয়, তাৰ পৰা আমি জানিম দাদাজনৰ পৰা। কওকচোন বাৰু। একচুৱেলি এইটো আজ্ঞাধৰি বহুত পুৰণীয়া, আৰু ক'ব গ'লে আমি মই সৰু বাচ্ছাৰ কালত থাকোঁতে এইটো ইমান আমাৰ মা দেউতাও আহে, বহুত ভাল পায়। আৰু এতিয়া ইয়াত মানুহ মানে খালী নাথাকে, কেতিয়াও ভৰপূৰ হৈ থাকে।
গাড়ী দি আহিলেও দৰ্শন কৰিব কোনোবাই মানে দেখিলে বহুত ভাল লাগে আৰু এই জাগাহে আমি গণেশ বাবাক আমি গণেশ মন্দিৰৰ পৰা এতিয়া আমি ইয়াৰ পৰা ৰাইনিং আকৌ হ'ম আমি শুৱালকুছিত এইটো শুৱালকুছিত যোৱা ৰাস্তাটোৰ পিনে আছে এইটো মন্দিৰ আপোনালোকে আহিলে ইয়াতে ৰাস্তাৰ কাষতে এই মন্দিৰটো আপোনালোকে দেখিব পাৰিব আহিব তুমি শীতৰ কু